সুনীল গগৈ ঘৰত আহি উপস্থিত হৈছেহি ঢকুৱাখানাৰ বিধায়ক নবকুমাৰ দলে আৰু পুনে পুনে মই কথা পাতিবলৈ যত্ন কৰিম যে আচলতে এই গোটেই ঘটনাটো কি পৰ্যায় লাগি আছে কেনেকুৱা পৰ্যায় লাগি আছে এজন দলীয় কৰ্মী নিশ্চয় মই আপোনাৰ ওচৰলৈকে আহিম এজন দলীয় কৰ্মী আছিলে সুনীল গগৈ তাৎক্ষণিক এটা আচৰিত লগা খবৰ তাতোতকৈ ডাঙৰ খবৰটো আজিলৈকে উত্তৰ একো ওলোৱা নাই আপুনি এই মুহূৰ্তত স্থানীয় বিধায়ক হিচাপে কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব চাওক ইতিমধ্যে গোটেই ঘটনাটো আমি সকলোৱে খুব মৰ্মান্তিক আৰু গৰিহণা দিছোঁ আৰু এই গোটেই সমস্ত বিষয়টো ইতিমধ্যে অসম চৰকাৰৰ আৰক্ষী বিভাগৰ শীৰ্ষ বিষয়াৰ পৰা আদি কৰি সকলোৱে ইতিমধ্যে গোটেই তদন্ত প্ৰক্ৰিয়াটো ক্ষিপ্ততাৰে সমাধান কৰাৰ নিমিত্তে দিনে ৰাতিয়ে তেখেতলোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু আমিও বিভাগলৈ মাজে মাজে আমি যাতে অতি সোনকালে যাতে দোষী মানে কৰায়ত্ব কৰে আৰু এই তদন্ত প্ৰক্ৰিয়াটো যাতে মানে সত্য বিষয়টো পোহৰলৈ আহে তাৰ ব্যৱস্থাৰ বাবে ইতিমধ্যে আমি বিভাগৰ লগতো আমি সম্পৰ্ক ৰাখি আছোঁ আৰু আমাৰ দৃঢ় বিশ্বাস আমাৰ পুলিচ প্ৰশাসনৰ ওপৰত যিহেতু কিছুমান ঘটনাত কিছু সময় লাগে গতিকে যিহেতুকে এনেধৰণৰ ঘটনা আমিও দেখাত বা শুনাত এনেধৰণৰ ঘটনা কেতিয়াও আমি শুনা নাছিলোঁ কিন্তু এই ঘটনা দুৰ্ভাগ্যবশতঃ ঢকুৱাখানাতে হ'ল সেইবাবে আমি সকলো আমি অতি আমাৰ সতীৰ্থ হিচাপেই হওক বা স্থানীয় আমাৰ এজন যুৱক হিচাপে হেৰুৱা হিচাপে হওক আমি অতিকে এইটো গৰিহণা দিছোঁ আৰু দুখ প্ৰকাশ কৰিছোঁ এটা কথা চৰ্চা হৈ আছে যে সুনী গগৈ পৰিয়ালে দাবী জনাই আছে যে আৰক্ষীয়ে তদন্ত কেৱল এটা দিশত চাই আগুৱাই নি আছে অন্য ফোন কল ভাইৰেল যিবিলাক হৈ আছে ধৰক ভিডিঅ' কল যিবিলাক ভিডিঅ' যিবিলাক ভাইৰেল হৈ আছে বা অন্যান্য দিশত ধৰক জয়ন্ত গোস্বামীৰ লগত সাঙু খাই আছে আওপকীয়াকৈ গোটেই ঘটনাটো এই সম্পৰ্কে আৰক্ষীয়ে অকণো চকু দিয়া নাই আপোনাৰ দলীয় সতীৰ্থজনৰ সুবিচাৰ হোৱাৰ ক্ষেত্ৰত আপুনি এই ক্ষেত্ৰত নাভাবেনে যে আৰক্ষী তদন্ত আৰু অলপ বেলেগ ধৰণেও যোৱা উচিত নাই চাওক আৰক্ষী যিখিনি তদন্তৰ বিষয় এই বিষয়খিনি যিহেতুকে তদন্তৰ আওতাত আছে গতিকে সকলো বিষয়ে আমি ক'ব খোজা নাই আৰু তেখেতলোকৰ নিশ্চিতকৈ এই তদন্ত প্ৰক্ৰিয়াটোৰ কিছু নীতি নিয়ম থাকে যিখিনি বিষয় নেকি আমাক জনসাধাৰণক এইখিনি জনাৰ কাৰণে সকলো দিশ নকয় নিশ্চিতকৈ আমি ভাবোঁ যে কি যিহেতুকে আপোনালোক সংবাদ মাধ্যম সকলো বা স্থানীয় ৰাইজেও বিষয়সমূহ দৃষ্টিগোচৰ কৰিছে তেখেতলোকে নিশ্চিতভাৱে তদন্ত প্ৰক্ৰিয়াটোৰ সকলো বিষয় দৃষ্টি ৰাখিয়ে নিশ্চয় কৰিছে বুলি আমাৰ দৃঢ় বিশ্বাস আৰু আমি আশা ৰাখিছোঁ যে কি অসম আৰক্ষীয়ে কম সময়ৰ ভিতৰতে সকলো বিষয় এটা উচিত মানে প্ৰতিচ্ছবি দাঙি ধৰিব আৰক্ষীৰ যিটো তদন্ত প্ৰক্ৰিয়া যি দিশে গৈ আছে আমি যিটো অনুমান কৰিছোঁ সেই দিশত যদি সঁচাকৈ আৰক্ষীৰ কথাখিনি সঁচা হ'বলৈ সঁচা হয়গৈ তেতিয়াহ'লে সুনীল গগৈ এজন অভিযুক্ত এজন অপৰাধী এজন হত্যাকাৰী পৰিণত হ'ব দলীয় সতীৰ্থ হিচাপে সেই কথাটো আপুনি বহু দিনৰ পৰা যিহেতু 12 বছৰমান ধৰি সুনীল গগৈক লগ পাইছে মানি ল'ব পাৰিবনে সুনীল গগৈ তেনেকুৱা এটা কাম কৰিব পাৰে চাওক সুনীল গগৈ ডাঙৰীয়া যদিও আমাৰ দলীয় সতীৰ্থ কিন্তু আপোনালোকে সকলোৱে জানে যে কি এই আমাৰ 4খন পঞ্চায়ত হাৰ্হি মণ্ডল বুলি কয় আমাৰ হাৰ্হি শিঙীয়া ধেনুকনা বাটমাৰি ডিলিমিটেশ্যনৰ পিছত যিখিনি পঞ্চায়ত পুনৰ নিৰ্ধাৰণৰ পিছত এই 4খন ঢকুৱাখানা সমষ্টিত অন্তৰ্ভুক্ত হৈছে এই হিচাপে যদিও আমি সুনীল গগৈৰ নামটো দেখিছোঁ কিন্তু মানে ডিলিমিটেশ্যনৰ পিছত তেখেতক মই ব্যক্তিগতভাৱে 2বাৰমান লগ পাইছোঁ দলীয় কাৰ্যালয়ত কিন্তু আমি তেখেতক আমি স্থানীয় ৰাইজ আৰু দলীয় সতীৰ্থসকলৰ পৰা জানিব বিচাৰিছোঁ যে জানিব পাৰিছোঁ যে তেখেত খুব অমায়িক আছিলে আৰু প্ৰত্যেক ৰাজহুৱা কাম কাজত তেখেত জড়িত থকা এজন ব্যক্তি আছিলে বুলি আমি জানিব পাৰিছোঁ আৰু যিয়েই নহওক আমি এনেধৰণৰ ঘটনা হৈছে আমি দলীয় সতীৰ্থ বুলিয়েই নহয় আমি এজন নাগৰিকৰ এনেধৰণৰ ঘটনাৰ বাবে আমি সকলোৱে যাতে দোষীক কৰায়ত্ব কৰা আৰু উচিত প্ৰতিচ্ছবিটো যাতে জনসাধাৰণক জানিব পৰাকৈ ব্যৱস্থা গ্ৰহণ কৰাটো আমি বিচাৰিছোঁ একেবাৰে শেষৰ কথাটো আপোনাক সুধি লওঁ যে এই গোটেই ঘটনাটোৰ লগত জয়ন্ত গোস্বামী কিবা প্ৰকাৰে জড়িত আছে যেন আমাৰ আৰম্ভণিৰ পৰা সন্দেহ হৈ থাকে গোটেই বিষয়টো কিন্তু আৰক্ষীয়ে অৱহেলা কৰি আছে কাৰণ জয়ন্ত গোস্বামীক দুৰ্নীতি নিবাৰক শাখাৰ ওচৰত গতাই দিয়াৰ পিছতে সুনীল গগৈ টাৰ্গেট তাৰ আগত কোন সুনীল গগৈ কোনেও চিনি নাপায় গোটেই ঘটনাটো কিন্তু এতিয়া আৰক্ষীয়ে জয়ন্ত গোস্বামীক আঁতৰাই ৰাখিছে গোটেই বিষয়টোৱেই যেন তদন্তৰ ক্ষেত্ৰত তেওঁ আওতালৈ অনা নাই অনাটো উচিত নে আপুনি কিভাৱে নাই চাওক পুলিচৰ তদন্ত প্ৰক্ৰিয়াটো তেখেতলোকৰ এটা নীতি নিয়ম মাধ্যম থাকে এই মাধ্যমৰ জৰিয়তে কৰি চব কথা যে আমাক বা যিহেতুকে মই এটা কথা পুনৰ কৈছোঁ যে সকলো দিশ আপোনালোকৰ সন্মানীয় সংবাদদাতা বন্ধুসকলে আৰু স্থানীয় ৰাইজে এই বিষয়সমূহ দৃষ্টিগোচৰ ৰাখিছে আৰক্ষীয়েতো সকলো তদন্ত প্ৰক্ৰিয়াৰ মাধ্যমটো জনসাধাৰণক বা আমাকতো নজনায় নিশ্চিতকৈ এই কথাখিনি তেখেতলোকো অনুভৱ কৰিছে যেনেধৰণে যেন আপুনি সংবাদদাতা হিচাপে বা স্থানীয় ৰাইজসকলৰ যিখিনি মানে তেখেতলোকে আঙুলিয়াই দিছে নিশ্চিতকৈ এই কথাবিলাক সকলো দিশ আৰক্ষীয়ে চালি জাৰি চাইছে এতিয়া শেহতীয়াকৈ অৰ্থ সংকটত পৰিছে সুনীল গগৈ পৰিয়াল পুত্ৰই এডমিশ্যন ল'বলৈ অসুবিধা বুলি কৈছে আৰু বা ঘৰটো চলিবলৈ এতিয়া অসুবিধা আপোনালোকে কেনেধৰণে সহায় সাৰথি আগবঢ়াব ইতিমধ্যে আমি কথা পাতিছোঁ আমি সুনীল গগৈ পৰিয়ালৰ লগত কথা পাতিছোঁ মাকৰ লগত কথা পাতিছোঁ ল'ৰা ছোৱালী 2গৰাকী আছে আমি আলোচনা কৰি তেখেতলোকৰ যিখিনি ব্যৱস্থা কৰিব লাগে সেইখিনি আমি নিশ্চিতকৈ
এটা আমি ব্যৱস্থা মানে লড়াটো পহাৰ সুযোগ পাব আমি যিখিনি তেখেতলোকৰ অসুবিধা থাকে এইখিনি আমি চোৱাৰ কাৰণে ব্যৱস্থা গ্ৰহণ ধন্যবাদ ঠিক আছে এই আছিলে ঢকুৱাখানাৰ বিধায়ক নবকুমাৰ দলে ইতিমধ্যে স্পষ্ট কৰিলে সুনীল গগৈ ঘৰত আহি এটা কথা তেওঁ স্পষ্টকৈ কৈছে যে যি পহাৰ খৰচ বা পহাৰ যি দায়িত্ব পোনপটীয়াকৈ নক'লেও কিন্তু তেওঁলোকে যে ইয়াৰ ব্যৱস্থা কৰিব সেই কথাটো উল্লেখ কৰিলে তাতোতকৈ ডাঙৰ কথা আমি সুধিছিলোঁ যে এই গোটেই ঘটনাটোৰ লগত এই হত্যাকাণ্ডটোৰ লগত যে অভিযন্তা জয়ন্ত গোস্বামীৰ বিষয়টো কিয় এৰাই চলিছে আৰক্ষীয়ে সেই বিষয়ে কিন্তু স্পষ্ট উত্তৰ বিধায়কজনে নিদিলে আওপকীয়াকৈ এটা কথাই ক'লে সুনীল গগৈ ভাল মানুহেই আছিলে সুনীল গগৈ সকলোৰে লগত মিলি চলা লোক আছিলে তেওঁ যে হত্যাকাৰী হ'ব পাৰে সেই কথাটো একাষাৰে মানি ল'ব নোৱাৰা কথা কিন্তু দেখা পোৱা যাব আৰক্ষীয়ে যেনেদৰে এটা দিশতে তদন্তটো আগবঢ়াই নি সুনীল গগৈক হত্যাকাৰী সজাব বিচাৰি আছে ঠিক তাৰ বিপৰীতে যদি সাধাৰণ ৰাইজ সুনীল গগৈ পৰিয়ালে যদি যিটো আশংকা কৰি আছে যে সুনীল গগৈ আচলতে হত্যাকাৰী নহয় ঘটনাৰ পাকচক্ৰ ক'ৰবাত আছে সেইখিনি যদি সঁচা প্ৰতিপন্ন হয় নিতান্ত এটা সময়ত ক'ব লাগিব যে তদন্তকাৰী সংস্থা তদন্তকাৰী বিষয়া বা তদন্তকাৰী যিসকল লোক আছে দায়বদ্ধ লোক আছে তেওঁলোকৰ গাটো যে চেকাই চুই যাব সেইটো স্পষ্ট কিন্তু আজিৰ দিনটোত আহি উপস্থিত হ'লে বিধায়ক নবকুমাৰ দলে সাপতীয়াৰ সুনীল গগৈ ঘৰত আৰু আশ্বস্ত কৰিছে পৰিয়ালটোক যে পৰিয়ালটোৰ বা সুনীল গগৈ পুত্ৰ আৰু কন্যাৰ পঢ়া শুনাৰ ক্ষেত্ৰত কোনো অসুবিধা নহয় বা তেওঁলোকৰ চিকিৎসাৰ ক্ষেত্ৰত কোনো অসুবিধা নহয়